গুড মর্নিং সকলে ভালে আছে বলে আশা করছো। নমস্তে, নমস্কার, সালাম, থ্যাংক ইউ। আকো ভগবানক কও বহুত ধন্যবাদ, নতুন এটা দিন দিছে আর এই দিনটোত আপনালোকক আকো লগ পাইছো। বতর ভালেই, মানে গুপগুপিয়া গরম এটা আছে, তথাপিও রাতিপুয়া কেতিয়াবাই মোৰ আৰম্ভ হল, অলপ সর্দি লাগি আছিলে, কিন্তু এতিয়া ঠিকে আছো আর ভাল লাগিছে আপনালোকক, আপনালোকর মাজলে আকো আহিব পাৰিছো বাবে। আজি দিনটো কি কৰি আছো চাই থাকিব, আর মই লগত থাকিবলৈ ইচ্ছা কৰো, আর লগত আপোনালোকে মোৰ লগত থাকিব আর মোক উৎসাহ দিব যেন আশা কৰো। সো ওয়েলকাম টু মাই চ্যানেল। এয়া মই ব্রেকফাস্ট বনাও। ব্রেকফাস্ট ইমান স্পেশাল বলে কলেও রুটি আলু ভাজি, সেকারণে খুব বিশেষভাবে মই একো দেখুৱা নাই, কিন্তু মই হেয়া গৈ আছো আর কাম করে আছো, আর আপনাদের চাই থাকিব মোৰ কামবোৰ ইফালৰ পৰা সিফাল। মই অলপ ফার্স্ট ফরওয়ার্ড করে দিছো, কিয়নো একটা বস্তু খুব স্পীডত গলে অলপ ভাল লাগে। মই ভাজি বনোৱাৰ আগতে, আলু ভাজি বনোৱাৰ আগতে মই পটল কেইটামান আছিলে তাকে ফ্রাই কৰিম বুলি ভাবি সৌ পটল ফ্রাইত লাগি গলোঁ। মই ফার্স্টত পটল ফ্রাই, তাৰপিছত মই আলু ভাজিখন বনাম, আৰু লগতে শুকান ৰুটি বনাব লাগিব, কাৰণ সকলোৱে শুকান ৰুটিয়ে খাম বুলি কৈছে, ল'ৰাও সেয়ে প্ৰিফাৰ কৰিছে। আজি এনে মই অলপকৈ তেল বা ঘি দি দিওঁ, এয়া পটলখিনি মই ভাজি দিম, এনে ফ্রাই এটা, আৰু আলু ভাজিকণো একদম চিম্পল পিঁয়াজ জলকীয়া দি বনাম। সেইকাৰণে মই একো দেখুৱা নাই, এইটোতো সকলোৱে জানে, স্পেচিয়েল ৰেচিপি আহিলে মই চিৰলি দেখুৱাম আপোনালোকক। ইয়াৰ লগতে আটাও মঠি আছোঁ ৰুটি কেইখন পুৰিবলৈ। মই ৰুটি বনালে সদায় অকণমান শেকি লওঁ, হেতাখন শেকি ল'লেহে মই ৰুটি বনাব পাৰোঁ, সেইটো মোৰ অভ্যাস হৈ গৈছে, সেইকাৰণে জুইত অলপ শিকি লৈছোঁ। সকলোৱে বিভিন্ন ধৰণৰ, মানে বহুতেই বিভিন্ন ধৰণৰে ৰুটি বনায়, জুইত শিকি বনায়, গেছত শিকি বনায়, টেৱাতে বনায়, কিছুমানে কেৰাহীত বনায়, মই এনেভাৱেই বনাওঁ, আৰু কিছুমানে কাপোৰেৰে শিকিও বনায় ৰুটিকণ ফুলাবলৈ। মই হেতাৰে হেঁচি হেঁচি যিমান পাৰোঁ কৰোঁ, কিয়নো মই হাতেৰে কম লুটিয়াই লওঁ, কিয়নো মোৰ অভ্যাস নাই তেনেকৈ, অভ্যাস মানে মই ইচ্ছা কৰিলে কৰিব পাৰোঁ, কিন্তু মই এনেকৈয়ে ভাল পাওঁ, কাৰণে এনেভাৱেই ৰুটি বনাওঁ। আৰু মই গেছত কেতিয়াবা শিকোঁ, প্ৰায় নিশিকোঁ। এয়া ব্ৰেকফাষ্ট খোৱা হোৱাৰ পিছত বাচনটো দস্তুৰ মত ওলাবই, এয়া বাচন বৰ্তন ধুই লওঁ, ধোৱাৰ পিছত বেলেগ কামলৈ আগবাঢ়িম মই। আজি দেওবাৰ, আৰু এয়া মোৰ মানুহজন বজাৰৰ পৰা ইটো সিটো অকণমান কিবা এটা লৈ আহিছে, আনাৰস, আৰু বস্তুৰ দাম বহুত, তথাপিও তেওঁ কিবাকিবি এনেই অকণমান লৈ আহিছে। লগতে সেয়া আমাৰ শাহুৱাই আৰু মোৰ সৰু দেৱৰটোৰ পৰিবাৰ, তেওঁলোক আহি আমাৰ ঘৰতে অকণমান চাহ তাহ খাইছে, আৰু আহিছে আৰু ঘৰত ফুৰিবলৈ আহিছে, মা ডাঙৰ দাদাৰ লগত থাকেতো, আৰু এয়া কিছুমান কাম কথা পাতি আছে, আমাৰ শাহুৱাই ধেমালি কথা কৈ আছে, ইটো সিটো কৈ ফূৰ্তি কৰি আছে। তেওঁলোক যোৱাৰ পিছতেই মই মোৰ কাম আকৌ ধৰিলোঁ হাতত,
মোৰ কপি বিলাকৰ মানে আনসাৰ শ্বিট বিলাকৰ বহুত কাম থাকিলে হেয়া কাম অলপ অলপ মাজে মাজে কৰোঁ মই লগতে কাপোৰ কানিও ধুই আছোঁ সিফালে আৰু এফালে মই কামো কৰি আছোঁ এয়া মই ৱাশ্বিং মেচিন চলাই দিছিলোঁ ৱাশ্বিং মেচিন চলালোঁ কাপোৰো ধুলোঁ বতৰ ইমান ঠিক নহয় তথাপিও মই কৰিবলৈ বাধ্য কাৰণ থাকি গ'লে কাপোৰ থাকিয়ে যায় আৰু বেছি হৈ যায় অভাৰ হৈ যায় পিছত আৰু এয়া মই বতৰৰ অৱস্থা আকৌ দেখুৱাইছোঁ ডাৱৰীয়া বতৰ পূৰা ডাৱৰ আছে গোটেইটো কিন্তু গুপগুপীয়া গৰম পৰিছে আৰু এয়া আৰু এয়া নেক্সট দিন বিশেষ কাৰণত মই অসুবিধা হোৱাৰ কাৰণে মই কমপ্লিট দেখাব নোৱাৰিলোঁ এইটো নেক্সট দিন আৰু আজি মোৰ কাম বহুত হৈছে এই দিনটোতে আৰু এয়া মই চশমা পিন্ধিবলৈ ইচ্ছা কৰা নাই কাৰণে বস্তুবোৰ জুপি জুপি চাবলগীয়া হৈছে কামবোৰো কৰিব লগা হৈছে মানে মোৰ ইচ্ছাই নাই চশমা পিন্ধিবলৈ গৰম পৰিছে বিৰাট আৰু চশমা দিনে ৰাতিয়ে পিন্ধি পিন্ধি মূৰটো কেতিয়াবা অশান্তি লাগি যায় চকু দুটা সেইকাৰণে মই চশমা খুলিয়ে কাম কৰোঁ বুলিয়ে অলপ চেষ্টা কৰিছোঁ চশমা খুলি কাম কৰিব মোৰ বৰ অসুবিধা হয় তথাপিও এটা চেষ্টা কৰিছোঁ আৰু গৰমত বৰ মন দি কৰিবলগীয়া হয় কাৰণ এটা এটা আনসাৰ শ্বিটৰ যদি ৰোল নম্বৰো অলপ মিষ্টেক হয় তেতিয়াহ'লে মোৰ বিৰাট দিগদাৰ হৈ যায় পিছত আৰু কথাটো শুনিবই লাগে দিয়কচোন অথৰিটিয়ে এইটো কথা ক'বই সেয়া মই বৰ মনোযোগেৰে কৰি আছোঁ আৰু এয়া আপোনালোকে দেখিলে মই বাহিৰলৈ ওলাই আছোঁ একচুৱেলি মই ক'ৰবালৈ গৈছোঁ ঘূৰি আহি আপোনালোকক ক'ম বাৰু অলপ ওলাই গৈছোঁ আৰু এয়া ধান খেতি এইটো কঠীয়া চব উঠাই আনিছে এয়া দাদা এজন দাদাৰ ঘৰ তেওঁলোকৰে ট্ৰেক্টৰ আৰু এয়া মই ওলাই আহিছোঁ আমাৰ ওচৰৰ কাষৰ দোকানখন এতিয়া গুড মৰ্ণিং ক'ম নে গুড আফটাৰনুন ক'ম নিশ্চয় গুড আফটাৰনুন ক'ম আৰু যোৱাকালি ব্লগটো মই আধাতে এৰিব লগা হ'ল অলপ বিশেষ প্ৰব্লেম হৈ গ'ল আৰু এতিয়া মই বাহিৰলৈ গৈছিলোঁ অলপ কিছুমান বস্তু আছিলে কিনিবলৈ গ্ৰ'চাৰী আৰু তথাপিও মই মানে গ্ৰ'চাৰীৰ লগত দুটামান বস্তু কিনিছোঁ আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই বিশাল মাৰ্কেট গৈছিলোঁ আৰু তাত মই দুটা এটা কেৰাহী কিনিলোঁ দৰকাৰ তাৰপিছত মেচাৰ এটা কিনিলোঁ তাৰপিছত কেৰাহীৰ ঢাকোন এটা কিনিলোঁ লগতে মই একে নিচিনা দুটা টিফিন কিনিছোঁ মোৰ বৰ মৰম লাগিল সেইকাৰণে এটা মোৰ ল'ৰাৰ কাৰণে এটা মোৰ কাৰণে মানে মই পিংক কালাৰ খুব ভাল পাওঁ সেইকাৰণে মই এইটো দেখি মোৰ ভাল লাগিলে এইটো লাইট পিংক বহুত লাইট কিন্তু মোৰ ইমান ভাল লাগিলে মই ৰুব নোৱাৰিলোঁ মই সেইকাৰণে কিনি আনিলোঁ আৰু লগতে মই মচলা দিম বাকী কৈছোঁ মচলাবিলাক বেলেগে বেলেগে থাকিলে মানে অলপ দিগদাৰ হয় তথাপিও এতিয়া নাজানো যদি এইটো মানে ভাল ওলাইতো ভালেই আৰু যদি কিবা এটা হয় আৰু ডিছকাৰ্ড কৰিব লাগিবলৈ তথাপিও অলপ দিন চলাম যদিও কিবা ভিতৰত বেয়া থাকে কিন্তু আশা কৰোঁ একো বেয়া নোলাওক মোৰ আগৰ মচলা ডিব্বা এটা আছিলে বহুত টাইট মানে খুলিব বৰ দিগদাৰ পাওঁ সেইকাৰণে এবাৰ মই এইটো ল'লোঁ মই মাজতে মই এৰিয়েই দিছিলোঁ সেইটো আৰু সেইকাৰণে চ' সেয়া আৰু এইখিনি বজাৰ কৰিলোঁ লগতে খোৱা বস্তু কিছুমান কৰিছোঁ আৰু সেয়া সৰু সুৰা মানে ক্ৰীম চ্ৰীম কিবা কিবি এনেকুৱা হেৰি কৰিছোঁ তেনেকুৱা বেলেগ একো কৰা নাই আৰু একচুৱেলি মই আপোনালোকক সেইটো ব্লগৰ পৰা বাই ক'বলৈহে মই এইটো ষ্টাৰ্ট কৰিলোঁ মই আপোনালোকক মানে বাই কৰিব পৰা নাই সেইকাৰণে বেয়া নাপাব প্লিজ আৰু মই এইটো ব্লগত মই একো ৰেচিপি দিয়া নাই কিন্তু শীঘ্ৰে মই ৰেচিপি দিম এনেও মই অলপ স্পেচিয়েলি দিব বিচাৰিছোঁ যদি ভগৱানে দয়া কৰে আৰু আৰু মোৰো সমৰ্থতা হয় তেতিয়াহ'লে মই নিশ্চয় দিম ইয়াৰ নেক্সট ব্লগত আৰু থেংক ইউ ফৰ ৱাচিং
See you in the next vlog. Bye.